পিতাপুত্র পাওয়ার্ড বাই নবরত্ন আই কুলটল কুলিং কা ডাবল ব্লাস্ট সহযোগ করেছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নহীঁ পেপার বোট আমরস গ্লুকোভিটা ওআরএসডি একনেস্টার কহিয়ে মুহাসো কো আলবিদা হিমালয়া নিম ফেস ওয়াশ ল্যাকমি সান এক্সপার্ট রিল্যাক্সো বাহামাস কিপ চিলিং কিপ ফ্লিপিং আর ইনো আজি মোৰ আকস্মিক বক্তৃতাৰ বিষয় হৈছে দেউতা। মোৰ বাবে দেউতাই সকলো। আমি আজি দেউতাৰ কাৰণে ইমান সুখত থাকিব পাৰিছোঁ। ৰ'দ বৰষুণ ধুমুহা এইবোৰ সকলো নেওচি আমাৰ দেউতাই আমাৰ কাৰণে কষ্ট কৰে, আমাৰ অভাৱবোৰ পূৰণ কৰিব বিচাৰে। দেউতা আমাক পৃথিৱীৰ সমস্ত সুখ দিব বিচাৰে, কিন্তু বিনিময়ত তেওঁ একো নিবিচাৰে, বিচাৰে কেৱল আমাৰ পৰা অলপ মৰম। তই মৰম শব্দটোৰ অৰ্থ বুজি নাপালি সুমন। তোৰ সিদিনাৰ আকস্মিক বক্তৃতাখিনি কোনো চতুৰ ৰাজনৈতিক নেতাৰ ভাষণতকৈ কম নাছিল, যাৰ কথা আৰু কামৰ কোনো মিল নাথাকে। স্কুলখনৰ মই হেডমাষ্টাৰ আৰু মোৰ ল'ৰাই যদি একেটা ক্লাছতে দুবছৰে ফেইল কৰে, তেতিয়া মোৰ সন্মান ক'ত থাকিব হে? ৰ'বচোন, আপুনি ইমান খং কৰিছে কিয়? খং কৰাৰ কথা কৈছা? এই স্কুলখনৰ গ্ৰান্টৰ কাৰণে অত বছৰে যুঁজি আছো। এই গাধমখাই যি ৰিজাল্ট কৰি দেখুৱাইছে, স্কুলখনে আৰু গ্ৰান্ট নাপাব, বুজিছা? জানি পাই ডাঙৰ ল'ৰাটো পঢ়াত ইমান ভাল হ'ল, সৰুটো যে কিয় এনেকুৱা হ'ল? হেৰি, তাক বাৰু চোৱা চিতা কৰাত আমাৰ কিবা কম হৈছে নেকি? কি কথা কোৱাহে? দুটাই ল'ৰা, এটাক বেছিকৈ আৰু এটা কমকৈ গুৰুত্ব দিম নেকি? আহক, আজি সি দি আছো তাক মই। হেৰি, ৰাতি বহুত হ'ল, ব'লক শুৱকগৈ। পূৰ্ণিমা, আজি মই এটা বহুত ডাঙৰ কাম কৰিলো। মই ভালদৰে জানো যে তোমাৰ মাতৃ হৃদয়ে মোৰ কথাত সমৰ্থন কৰিব নোৱাৰে, কিন্তু সুমনে আমাৰ লগত যি কৰিলে তাক ত্যাজ্য পুত্ৰ নকৰি মোৰ হাতত আৰু কোনো উপায় নাছিল।
আজি ইমান বছৰে আমি দুয়ো একেলগে সংসার কৰিলো। মোৰ প্ৰতিটো উখা নিখাহৰ খবৰ তুমি পোৱা। তুমি মোক হারে হিমজুৱে চিনি পোৱা। তুমি এটা কথা ভালদৰে জানা যে মই ভুল কেতিয়াও নকৰো। তথাপিও তোমাক মই সুধিছো, সুমনৰ মাতৃ হিচাপে নহয় মোৰ পত্নী হিচাপে তুমি কোৱা, মই সুমনক তেজ্য পুত্ৰ কৰি কিবা ভুল কৰিলো নেকি? যি পুত্ৰই নিজৰ পিতৃক সন্মান কৰিব নাজানে, মাকৰ মৰম পাহৰি যায়, সেই পুত্ৰৰ বাবে ত্যাজ্য পুত্ৰতকৈ আন শাস্তি একো হ'ব নোৱাৰে। কি ভাবি আছে? আজি বহুত পুৰণি কথা মনত পৰিছে পূৰ্ণিমা। সিহঁতক কিমান কষ্ট কৰি ডাঙৰ দীঘল কৰিছিলো। ভেনচাৰ স্কুলৰ হেডমাষ্টাৰ, ইনকাম বুলিবলৈতো একোৱেই নাছিল, কিন্তু ল'ৰা দুটাক মানুহ কৰাৰ স্বাৰ্থত দেহৰ ঘাম মাটিত পেলাই কষ্ট কৰিছিলো। ঘৰুৱা টিউচন কেইটা কৰি কিমাননো টকা পাইছিল। আপুনি কৰা সকলো কষ্টৰ ফল আপুনি দেখোন পাইছেই। আমাৰ নিচিনা ঘৰৰ ল'ৰা এটা ইঞ্জিনিয়াৰ হ'ল, তাতকৈ আৰু কি সফলতা লাগে? নহয় পূৰ্ণিমা, এই আমাৰ বাবে সফলতা নাছিল। এটা ল'ৰাক ডাক্তৰ বা ইঞ্জিনিয়াৰ কৰা একো ডাঙৰ কথা নহয়, কিন্তু প্ৰকৃত মানুহ হিচাপে গঢ়ি তোলাটো বহুত ডাঙৰ কথা। ঠিকেই কৈছে, সুমন শিক্ষা দীক্ষাৰে আগবাঢ়ি গৈ তাৰ সকলো সপোন পূৰণ কৰিলে সঁচা, কিন্তু সি দেখোন এটা টকা ঘটা মেচিনহে হ'ল, যি নিজৰ মাক দেউতাককো পাহৰি গ'ল। তোক কোনে ক'লে? ৰঞ্জন দাই ক'লে। তাৰ লগত আৰু কোনোবা আছিল নেকি? নাই, অকলে যোৱা বুলিয়ে কৈছে। হেৰি কি হ'ল? ইয়াক বোলে ৰঞ্জনে কৈছে। কি কৈছে? কি কৈছে অ সুমন? তাৰ স্বাৰ্থপৰ আপোন পেটীয়া মনটোৰ ওচৰত আমিবোৰ গৌণ হৈ পৰিলো পূৰ্ণিমা। এতিয়া তাৰ বাবে গাড়ী, মাটি, ফ্লেট এইবোৰহে মুখ্য হ'ল। হেৰি মন বেয়া কৰি নাথাকিব, আমাৰ ওচৰততো এতিয়াও এটা ল'ৰা আছে যিয়ে আপোনাক দেউতা আৰু মোক মা বুলি মাতে। সেই মাতষাৰটো আমি পায়ে আছো। এৰা, কি হ'ল বৰমা?
আমাৰ ৰমন এতিয়ালৈকে ঘৰলৈ অহা নাই অ কলৈ জানো গ'ল সি তই বাৰু তাক দেখিছিলি নে স্কুলত লগ পাইছিলোঁ পৰীক্ষাত ফেইল হোৱাৰ বাবে মনটো মাৰি আছিলে তোক কিবা কৈছিল নেকি নাই কোৱা বৰমা তই বাৰু ঘৰলৈ অহাৰ সময়ত তাক স্কুলতে দেখিছিলি নে সি আমাতকৈ সোনকালে স্কুলৰ পৰা আহিছে বৰমা পৰীক্ষাত ফেইল কৰাৰ কাৰণে বৰদেউতাই মাৰিব বুলি ভয় খাইছে চাগে ক'ত বা গ'ল ল'ৰাটো আপুনি চিন্তা নকৰিব বৰমা সি সন্ধিয়া ঘৰলৈ আহিব দিয়ক অ আজি পিছে শিমলুগুৰিত ফুটবল খেল এখনো আছে বোপায়ো তই বাটত ক'ৰবাত তাক লগ পালে মই তাৰ কাৰণে বাট চাই আছো বুলি কবি দে আৰু পৰীক্ষাত ফেইল কৰাৰ কাৰণে দেউতাকে তাক নামাৰে বুলি কবি বৰদেউতাৰে তাক অলপো খং কৰা নাই বুলি কবি দে হ'ব বৰমা মই তাক লগ পালে ঘৰলৈ পঠাই দিম মই আহিছো ঠিক আছে যা বাৰু ৰঞ্জনদাই ক'লে তাৰ লগত আৰু কোনোবা আছিল নেকি নাই অকলে যোৱা বুলিয়ে কৈছে হেৰি কি হ'ল ইয়াক বোলে ৰঞ্জনে কৈছে কি কৈছে কি কৈছে অ সুমন ভাইটি বোলে ট্ৰেইনত উঠা ৰঞ্জনদাই দেখিছে কি অ ৰঞ্জনদাই ক'ৰবাৰ পৰা আহি ষ্টেচন নামিছিল তেওঁ নমা ডবাটোৰ পৰা অলপ আঁতৰত থকা এটা ডবাত ভাইটিক উঠা দেখিছিল সৰু ল'ৰাটো ট্ৰেইনত অকলে উঠিছে ৰঞ্জনে তাক নমাই নানিলে কিয় মা ৰঞ্জনদাই আগবাঢ়ি গৈছিল কিন্তু ইতিমধ্যে ট্ৰেইনখন গুচিয়ে গৈছিল আৰু আমাৰ ইয়াৰ ষ্টেচনত ট্ৰেইন খুব বেছি 2 মিনিটহে ৰখায় বুজিছো মোৰ ল'ৰাটো হেৰাল ইমান অধৈৰ্য নহ'বা তুমি কন্দাকটা কৰিলে কিয় ল'ৰাটো ঘৰৰ পৰা নোহোৱা হৈছে আপুনি আকৌ মোক ধৈৰ্য ধৰিবলৈ কয় মই আপোনাক কাবৌ কৰিছোঁ ভৰিত ধৰিছোঁ ঘৰলৈ ঘূৰি অহাৰ পিছত তাক যেন আপুনি গালি গালাজ একো নকৰে নাপাৰোঁ পূৰ্ণিমা মই জানো তাৰ জন্ম দিয়া দেউতাক নহয় আপোনাৰ কাৰণে এনে হল মোৰ কাৰণে নহয় কি ল'ৰাটো ইমান গালি পাৰি থাকে পঢ়াত অলপ দুৰ্বল কাৰণে তাক ইমান বেয়াকৈ ক'ব লাগে নেকি পৰীক্ষাত ফেইল কৰাৰ কাৰণে আপোনালৈ ভয় কৰিয়ে সি ঘৰৰ পৰা গুচি গ'ল মা ভাইটি ক'ৰবালৈ গৈছে ঘূৰি আহিব সি এনেও ৰাতি তোমাৰ লগত নুশুলে তাত টোপনি নাহে কিন্তু এতিয়া কান্দি কাটি হুলস্থুল কৰি থাকিলে মোৰ পঢ়াই ক্ষতি হ'ব মোৰ মেট্ৰিক পৰীক্ষা আহি আছে নুবুজা কিয় তইনো কলৈ গলি অ বাছা তই য'তে আছ ঘূৰি আহ নহলে তোৰ মাৰজনী কেনেকৈ জীয়াই থাকিব কচোন তই খাবি বুলি ভাতো বাঢ়ি থৈছিলো কোনে খাব এতিয়া সেইবোৰ সি বাৰু মায়েকৰ ঘৰলৈ যাব পাৰে নেকি ট্ৰেইনত উঠি সিনো কেনেকৈ মামাকৰ ঘৰ পাব হ'ব দিয়া তুমি বেছিকৈ চিন্তা কৰি নাথাকিবা কাইলৈ মই তাক বিচাৰি যাম
এনেও সি বিশেষ ঠাই তেনেকে কোনো চিন নাপায়, গতিকে ঘৰলৈ ঘূৰি আহিব। মই আপোনাক কাবৌ কৰিছোঁ, ভৰিত ধৰিছোঁ। ঘৰলৈ ঘূৰি অহাৰ পিছত তাক যেন আপুনি গালি গালাজ একো নকৰে। নাপাৰোঁ পূৰ্ণিমা, মই জানো তাৰ জন্ম দিয়া দেউতাক নহয়। হিমালয়ান নিম ফেস ওয়াশ, লেকমি সান এক্সপার্ট, রিলাক্সো বাহামাস, কিপ চিলিং কিপ ফ্লিপিং আর ইনো।